কাৰণ কি আমাৰ থাকিব নালাগে, তেওঁকো ধন্যবাদ। অমৰ জয়দি নাই,
আৰু বৌ ৰূপাঞ্জলী মহন্ত বৌ, তেওঁ গোটেইখিনি গীত গাই পেলাই বাণীবদ্ধ কৰি মোক গাইডটো দিছিল যে এনেকে গাবা, তেওঁকো ধন্যবাদ। মোৰ মন আছিলে দেউতাৰ নামত এই ৰাইজে যিখন বিচৰা আমি উদ্যানখন, এখন খগেন মহন্ত উদ্যান হ'লগে, তাত এনেকুৱা পৰিৱেশ এটাৰ মন আছিলে। মোৰ আগৰ পৰাই মন আছিলে যে গীত গাম, ল'ৰা ছোৱালীয়ে কবিতা পঢ়ক, আঁকক, নাচক, চব হওক, এইখন এখন খোলা মঞ্চ, এনেকুৱা এটা পৰিৱেশ আজিকালি নোহোৱা হ'ল। আগতে যিটো গানৰ আড্ডা হৈছিলে বা এনেকুৱা চৰ্চা হৈছিলে, সেইটো এটা কৰিম বুলি ভাবি আছিলোঁ। তেনেকুৱাতে কিবা কাৰণত দুই তিনি বছৰমানৰ পৰা মই সত্ৰীয়া সংস্কৃতি, যিহেতু সৰুৰ পৰাই গোঁসাই ঘৰতে জন্ম হ'লোঁ, গতিকে এটা কিবা কাৰণত থাকে ৰৈ গৈছে বস্তু এটা, যিটো আৰু বুজিবলৈ মন, কাৰণ কি বৰ গভীৰ আৰু বৰ দ এটা ছাবজেক্ট, আৰু আমাৰ অসমীয়া, বৃহত্তৰ অসমীয়া গোটেই সমাজৰ আই থিংক এইটো আমাৰ অস্তিত্ব, আমাৰ চিনাকি হয়। গতিকে আজি যদি মই ভাবোঁ, মই ডেকা ল'ৰা ছোৱালীখিনিক ক'ব, যদি মই জেজ কৰোঁ, মই যদি ব্লুজ কৰোঁ, মই যিয়ে মিউজিক নকৰোঁ বাহিৰত গৈ, মই বেলেগতকৈ আনতকৈ বেলেগ, বিকজ এই গুৰুজনাই দিয়া এই যিটো আমাৰ গাত সোমাই আছে, যিটো আমাৰ গাত কপে, যি ছন্দ যি লয়, আমাক সুকীয়া কৰি অকণমান বেলেগ কৰি তোলে বাহিৰৰ মানুহতকৈ। গতিকে সেইকাৰণে আমি এইটো খুব দৰকাৰ বুলি ভাবোঁ যে আমি এইটো ঘূৰি ধৰি থাকিব লাগিব। যিসকল মানুহ লাগি আছে এই সংস্কৃতি, সত্ৰীয়া সংস্কৃতিলৈ, তেওঁলোককতো ধন্যবাদ, আৰু তেওঁলোক লাগি আছে। আমাৰ তোমালোকে ডেকাখিনি যিখিনি পৰিচয় নহয় এই সংগীতটোৰ বিশেষকৈ, যদি ক্লাছিকেল মিউজিক শিকিব পাৰি আমি, হিন্দুস্তানী বা ৱেষ্টাৰ্ণ, তেতিয়া এইটো আমি শিকিব পাৰোঁ। এইটো কোনো ধৰণৰ কম নহয়, মই বেছি যেনেহে লাগে একচুৱেলি লয়, যিটো খেল, মই বিভিন্ন ধৰণৰ মই শাস্ত্ৰীয় সংগীত শিকিছোঁ হিন্দুস্তানী, কিন্তু ইয়াৰ যিটো কাৰবাৰ, সেইটো কাৰবাৰটো বৰ সুকীয়া, বৰ বেলেগ, বৰ বেলেগ কাৰবাৰ। মানে ইয়াত যিটো গ্ৰুভ, গ্ৰুভি বুলি কৈছো মই, ইমান গ্ৰুভি যে শংকৰদেৱ ৱাজ জাষ্ট টু গ্ৰেট, হেজ টু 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 বিগ এ জিনিয়াছ। চ' সেইকাৰণে আমি চবে এইটো আগবঢ়াব লাগে। ইউ হেভ টু লাৰ্ণ খোল ইফ ইউ ৱান্ট টু প্লে ড্ৰামছ, মই সেইটো ক'ব খুজিছোঁ চবকে। যদি খোলটো শিকে তেতিয়াহে ড্ৰামত ইউ কেন বিট চামন এলছ উইথ ইয়'ৰ ইউনিকনেছ, সেইটো কথা। আৰু আজি ভাল পালোঁ যে দেউতাৰ চিন্তাটো পাৰ্কখনত কৰিম, দেউতাৰে এইটো চেষ্টা আছিলে মোক যে এইটো শিকিব লাগিব। সৰুতে জবৰদস্তি সৰু খোল এটাও বনাই দিছিলে, আৰু কুশদাই মই বজাওঁতে ক'লে, অ' তুমি দেখোন জানা, তাৰ আহে গোসাঁই, কুশদাৰ নিচিনা মানুহে যেতিয়া ক'লে মই বোলো সাহসো বাঢ়ি গ'ল, মই বোলো নাই তেতিয়ালৈ কৰিব লাগিব। প্ৰথমতে গৈ পেলাই বৰ্তাৰ ওচৰ পালোগৈ, যতীন গোস্বামী বৰ্তা, দেউতাক দেখা যেনে লাগিলে, ককাক দেখা কেশৱ মহন্ত ককা, নিজৰ মানুহবোৰ হেৰুৱাই গৈছে যদি একদম, যাৰ পৰা শিক্ষা লৈছিলোঁ তেতিয়া পাই পেলাই লাগিলে, অঁ নিজৰ মানুহ আৰু ভাল আছে, খালি লগ পোৱাৰ সময় হোৱা নাই বাহিৰত থকাৰ কাৰণে। খুব ভাল পালোঁ, মোক যিধৰণে মৰম দিছে, সাহ দিছে, সকলোকে ধন্যবাদ। আৰু আজি এই মঞ্চখনত দেউতাৰ বৰগীতৰ এইটো প্লেন নাছিল, যদিও হৈ গ'ল যে প্ৰথম প্ৰথম অনুষ্ঠানটো আমি বৰগীত ঘোষা কৰিলোঁ, আৰু তাকো শ্ৰীমন্ত কলা কলা শংকৰদেৱ কলাক্ষেত্ৰত, কিবা এটা চব মিলি পৰিল যেন লাগিছে। গতিকে খুব ভাল লাগিছে তোমালোক ডেকাসকলো অহাৰ কাৰণে, আৰু জ্যেষ্ঠসকলেও সময় লোৱাৰ কাৰণে বহুত ধন্যবাদ। এইখিনিতে জনাওঁ যে এই চি ডি আজিৰ সভাস্থলীত পোৱা যাব, লগতে জনাওঁ যে সকলো অনলাইন প্লেটফৰ্মতো এই গীতসমূহ পোৱা যাব।